माय डियर स्टूडेंट्स, तुम लोग आज टेलेंसर्स एग्जाम दिया है तो तुम लोग टेलेंसर्स एग्जाम आज दिला है टेलेंसर्स एग्जाम 2023 तुम लोग टोटल परीक्षार जी टाइमिंग आज तीन घंटा और तुम लोग मैं आगर भिडियो कैसी टोटल क्वेश्चन एशटा क्वेश्चन हम तो तुम लोग दिला एशटा क्वेश्चन आसे और प्रत्येक क्वेश्चन कारण एक मार्क आसे जो एश मार्क परीक्षा हो गल और तुम लोग यार जी टेलेंसार्स जो बारों टेलेंसार्सतक किसुर्तन घटी किसु चेज कर जनेकवा ओ एम एस सीट परीक्षा तो हम जो बार कि ओ एम एस सीट हुआ ना जी तुम लोग क्वेश्चन दिल क्वेश्चनते एन्सार कर पूर्वीजन अर्थात व्यवस्था तो आसे कि ओ एम एस सीट एन्सार करा हल और ओ एम एस सीट तुम लोग फिल आप करते तुम लोग किसान भूल हम पे तो तुम लोग मैं मोर स्क्रीन देखा ओ एम एस सीट तो तुम लोग चाहा तो ओ एम एस सीट तो तुम लोग फिल आप करते तुम लोग कि भूल हम पे तुम लोग कि भूल करा तो किसान मेजर जो भूल हो जाए तो तुम लोग ओ एम एस सीट तो तुम जिमान भल एन्सार नक क्यों तुम ओ एम एस सीट तो क्या हम इवालुएट कर नब सो तुम जो एक बार भूल करा मैं मोर भिडियो देखा जो तुम लोग एक बार भूल करा तुम लोग टेलेंसार्स एग्जाम दियार पद भल मैं भल्ड एन्सार कर पद तुम जो ओ एम एस सीट ओ एम एस सीट तुम लोग इवालुएट कर नब इवालुएट कर तुम मार्क दिया नब यार क्वेश्चन जो बार जो क्वेश्चन आज क्वेश्चन तो इंगराजी दो भाषा हो बार क्वेश्चन तो कितना चारिटा लैंगुएज जेनेकवा इंगराजी अखोमिया तार पास बेंगली और बड़ो चारिटा लैंगुएज एबार क्वेश्चन तो होइसिले तो एबार तुम लोग तक किसान इन्स्ट्रक्शन लिखा आसे तुम लोग क्वेश्चन ऊपर किसान इन्स्ट्रक्शन लिखा आसे कि इन्स्ट्रक्शन लिखा आसेखिन मैं देखा कि तारे एक्टा इन्स्ट्रक्शन मैं तुम लोग कैसो जो तुम लोग एन्सार करते मैं ओभारलेपिंग करा ओभारलेपिंग कर मार्क नपा तुम लोग जीवन ओभारलेपिंग करा ओभारलेपिंग कर प्रब्लेम्स आसे सो ओभारलेपिंग कर लिखा ओभारलेपिंग कर मार्क दिया नब ठीक है तो इतना कि ओ एम एस सीट के फिल आप लगे ये देखा तार पास तुम लोग परीक्षा कि नियम आसे नियम खि देखा और मैं नेक्स्ट भिडियो तुम लोग क्वेश्चन पेपर तो तुम लोग जब मेमोरी बेस्ड क्वेश्चन तुम मोक कमेन्ट जाना सब मैं सल्व कर और क्वेश्चन पेपर सल्व कर मैं नेक्स्ट भिडियो दिवस जत्न कर मैं मोर नेक्स्ट भिडियो सीट दिवस जत्न कर तुम लोग चाहिए मूल भिडियो आरम्भ कर इतना तुम लोग ओ एम आर के फिल आप लगे ये मैं देखा जत्न करम तुम लोग इतना मैं तुम लोग देखा इतने ऊपर तुम लोग लिखा आज राइट मेथड तुम लोग जी फिल आप ठीक एने फिल आप लगे ठीक है मैं और अलग डांगरको देखा ठीक एने फिल आप राइट मेथड ठीक है एने फिल आप लगे और रंग मेथड बोर एने तुम आधा घुसा राइट सेनो दिशा नहब एने मैं तुम काटा दीसा तथा नहब বা এনেকৈ আধা ঘঁহিছা আধা গহা নাই এনেকুৱা হ'লেও নহ'ব এনেকৈ ৰাউণ্ড মাৰি দিলেও নহ'ব এইবিলাক হ'ল ৰং মেথড তুমি যদি এই এনেকুৱাকৈ মানে ৰাউণ্ড কৰিছা তেতিয়াহ'লে এইটো ৰং মেথড হ'ব আৰু ৰাইট মেথড হ'ব এনেকুৱাকৈ আৰু তুমি ফিল আপ কৰোঁতে কি কি ভুল হ'ব পাৰে এইখিনি মই দেখাম এতিয়া তোমালোকে এতিয়া দেখা ইয়াতে যিটো ডিষ্ট্ৰিক্ট কোড আছিলে ন ডিষ্ট্ৰিক্ট কোডটো তোমালোকৰ হয়তো পৰীক্ষা হলত বা তোমালোকক এক্সাম চেণ্টাৰৰ পৰা কৈ দিছে তোমালোকে হিচাপতে ডিষ্ট্ৰিক্ট কোডটো দিছা তাৰপিছত ইয়াতে চেণ্টাৰ কোড তোমালোকৰ প্ৰতিটো চেণ্টাৰত যি তুমি যি চেণ্টাৰত দিছা সেই চেণ্টাৰ কোডটো ইয়াতে হয়তো তোমালোকে দিছা তাৰপিছত ইয়াতে ৰোল নম্বৰ তোমাৰ যিটো এডমিটটো দিছিলে সেই এডমিটত তোমাৰ ইয়াতে ৰোল নম্বৰটো আছিলে সেই ৰোল নম্বৰটো এডমিটৰ ৰোল নম্বৰটো ইয়াতে তোমালোকে দিব লাগিছিল ঠিক আছে তোমালোকে এইটো হয়তো দিছা দিয়াৰ পিছত তোমাৰ কেণ্ডিডেটছ নেম এতিয়া তুমি তোমাৰ নাম লিখিবা ধৰা তোমাৰ নাম অৰুণ অৰুণ ইয়াতে লিখিবা অৰুণ দাস তাৰপিছত দাস লিখিবলৈ হ'লে এটা ঘৰ বাদ দিব লাগিব ধৰা এই ঘৰলৈকে অৰুণ এ আৰ ইউ এন অৰুণ ইয়ালৈকে আহিল এই ঘৰটো বাদ দিব লাগিব বাদ দিয়াৰ পিছত তাৰপিছত দাস ডি এ এছ এই ঘৰলৈকে লিখিব লাগিব আৰু বাকীখিনি এনে ব্লাংক থাকি যাব তো অৰুণ লিখিবলৈ এ আৰ ইউ এন গোটেইকেইটা কেপিটেল লেটাৰত লিখিব লাগিছিল ঠিক আছে কেপিটেল লেটাৰ হয়তো তোমালোকে লিখিছা আৰু তুমি তোমাৰ নাম লিখিলে তাৰপিছত যেতিয়া টাইটেল দাস এটা ঘৰ বাদ দি তাৰপিছত দাসটো লিখিব লাগিব এইটো হ'ল কাৰেক্ট মেথড তোমালোকে কি কৰিছা তোমালোকে মোক জনাবা ফাদাৰ্ছ নেম ঠিক আছে তোমাৰ ফাদাৰ্ছ নেমত ঠিক তেনেকুৱা প্ৰথমে তোমাৰ দেউতাকৰ নাম লিখিবা লিখাৰ পিছত দেউতাকৰ টাইটেল লিখোঁতে এটা ঘৰ বাদ দি তাৰপিছত টাইটেলটো লিখিব লাগে ঠিক আছে তাৰপিছত কেটাগৰি এতিয়া তোমাৰ ইয়াতে কেইটামান কেটাগৰি আছে যেনেকৈ জেনেৰেল আছে এছ চি আছে এছ টি প্লেইন এছ টি হিলছ অ' বি চি আৰু এম অ' বি চি চ' তুমি যদি জেনেৰেল হোৱা চাবচোন তুমি জেনেৰেল কেটাগৰি মই অলপ ডাঙৰকৈ দেখাম ধৰা তুমি জেনেৰেল কেটাগৰি গতিকে তুমি ইয়াতে কি লিখিব লাগিব এই যে ঘৰটো যে আছে এই ৰাউণ্ডত এক আছে গতিকে তুমি ইয়াতে এক লিখিব লাগিব এক লিখি এই জেনেৰেলৰ যিটো ৰাউণ্ড আছে এই ৰাউণ্ডটো তুমি ধুনীয়াকৈ ফিল আপ কৰিব লাগিব আৰু ফিল আপ কৰা ৰাইট মেথডটো হ'ল এই যে এই মেথডত তুমি ফিল আপ কৰিব লাগিব ঠিক আছে তো তুমি জেনেৰেল হ'লে এক লিখিব লাগিব আৰু ইয়াতে ফিল আপ কৰিব লাগিব আৰু যদি তুমি এইচ চি হোৱা তেতিয়াহ'লে ইয়াতে টু লিখিব লাগিব আৰু এই এইচ চিৰ ঘৰটো
এনেকৈ তুমি ৰাউণ্ড কৰিব লাগিব। আৰু যদি তুমি বেলেগ হোৱা বেলেগটো লিখিব লাগিব, আৰু তুমি সেই নাম্বাৰটো ইয়াতে লিখিব লাগিব আৰু সেই গডটো তুমি মানে গঢ়িব লাগিব। ঠিক আছে, তোমাৰ ক্লাছ এতিয়া এইটো টেনৰ কাৰণে আছিলে, তো এতিয়া টেন ক্লাছ, গতিকে ইয়াতে কি আছে এই ৰাউণ্ডৰ আগত কি আছে ওৱান লিখা আছে, গতিকে তুমি ক্লাছৰ আগত ওৱান লিখিব লাগিব আৰু এই ৰাউণ্ড ঘৰটো তুমি কি কৰিব লাগিব এইটো এই যে কাৰেক্ট মেথডত তুমি গঢ়ি পূৰণ কৰিব লাগিব। তাৰপিছত ডেট অফ বাৰ্থ তুমি প্ৰথমত লিখিব লাগিব, ডে, তাৰপিছত মান্থ, তাৰপিছত ইয়াৰটো লিখিব লাগিব, এনেকৈ লিখিব লাগে। ঠিক আছে, তাৰপিছত ইয়াতে তোমালোকে দেখা তোমালোকে ইয়াতে কেইটা কুৱেশ্যন আছিলে, টোটাল কুৱেশ্যন আছিলে 100টা কুৱেশ্যন আছিলে। চ' তোমালোকে এইকেইটা কুৱেশ্যন তোমালোকে এই যেটা কুৱেশ্যন আছে, ধৰা তোমাৰ এক নম্বৰ কুৱেশ্যনৰ এ নম্বৰ অপশ্যনটো কাৰ্ড আছিলে, গতিকে তুমি এৰ ঘৰটো ঘূৰিব লাগিব। মই অলপ ডাঙৰকৈ দেখাবলৈ যত্ন কৰিম। ঠিক আছে, অঁ চৰি, একৰ এ কাৰ্ড আছে গতিকে এই ঘৰটো ঘূৰিব লাগিব। ধৰা দুয়োৰ চি কাৰ্ড আছে, চিটো ঘূৰিব লাগিব। তুমি যদি চিও ঘূৰিছা আকৌ ভুলত এইটো ঘূৰিছা, দুই নম্বৰৰ দুটা ঘৰ ঘূৰিছা, তেতিয়াহ'লে এইটো অভাৰলেপিং হৈ গ'ল, তোমাৰ মাৰ্কখিনি কাউণ্ট কৰা নহ'ব। বা তুমি এটা আধা ঘূৰিছা, ঘূৰাৰ পিছত দেখিছা যে এইটোৰ চি নম্বৰ অপশ্যনটো কাৰেক্ট নহয়, এ নম্বৰ অপশ্যনটো কাৰেক্ট। চ' চিটো আধা ঘূৰিছা, এইটো আকৌ একদম মানে ভালকৈ এইটো ঘূৰিছা, কিন্তু এটা আধা ঘূৰিছা, তেতিয়াহ'লে এইটো অভাৰলেপিং হৈ গ'ল, ইয়াৰ কাৰণে মাৰ্ক দিয়া নহ'ব। চ' মই সেই ইনষ্ট্ৰাকশ্যনখিনি তোমালোকক দেখাবলৈ যত্ন কৰিম। ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন আছিলে যে ৰিড দ্য ফলোয়িং ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি বিফৰ এনচাৰিং দ্য কুৱেশ্যন, তোমালোকে কুৱেশ্যনখিনি এনচাৰ কৰাৰ আগতে এইখিনি কেয়াৰফুলি পঢ়িবলৈ কৈছে। ইয়াতে কি আছে, কিণ্ডাৰ শ্বেল নোট ডেট ইজ কুৱেশ্যন উইল বি মাল্টিলিংগুৱেল, প্ৰতিটো কুৱেশ্যনৰ কি থাকিব, মাল্টিলিংগুৱেল থাকিব, আৰু চাৰিটা লেংগুৱেজত থাকিব। ইয়াতে আছে এছামিজ ইংলিছ, এছামিজ বেংগলী, বড়ো, এই চাৰিটা লেংগুৱেজৰ যিকোনো এটা লেংগুৱেজত তুমি এনচাৰ কৰিব লাগিব, মানে এই চাৰিটা লেংগুৱেজত কুৱেশ্যন বোৰ থাকিব, তুমি এনচাৰ কৰাটো ৱাম এছটোত কৰিব লাগিব। তুমি যিকোনো এটা তোমাৰ যিটো মিডিয়াম সেই মিডিয়াম হিচাপে তুমি কুৱেশ্যনটো পঢ়ি বুজি তাৰপিছত এনচাৰ কৰিব লাগিব। ঠিক আছে, ইয়াত আছে বড়ো ইংলিছ এছামিজ বেংগলী বড়ো মিডিয়াম ফৰ দিয়াৰ ৰেডি ৰেফাৰেঞ্চ ইন কেছ অফ এনি ডিছক্ৰিপেঞ্চি অৰ কনফিউজন ইন দিয়াৰ মিডিয়াম অৰ ভাৰ্চন দ্য ইংলিছ ভাৰ্চন উইল বি কনচিডাৰ এজ দ্য অথেণ্টিক ভাৰ্চন। যদি এখেতে তোমাৰ কনফিউজন লাগে তেতিয়াহ'লে তুমি ইংৰাজী যিটো লিখা আছে ইংৰাজী ভাৰ্চনটোৱে তুমি পঢ়িব লাগিব। ইয়াত আছে অল দ্য কুৱেশ্যনছ আৰ কম্পালচৰী, ইয়াতে যিমানবোৰ কুৱেশ্যন আছে সকলোবোৰ কুৱেশ্যনেই বাধ্যতামূলক, সকলোবোৰ কুৱেশ্যনেই তুমি এনচাৰ কৰিব লাগিব। ঠিক আছে, তাৰপিছত ইয়াতে আছিলে অল দ্য কুৱেশ্যনছ আৰ কম্পালচৰী, সকলোবোৰ কুৱেশ্যনেই বাধ্যতামূলক, ইয়াতে কোনো এটা কুৱেশ্যন অপশ্যনেল নাই। ঠিক আছে, তিনি নম্বৰ অপশ্যনটো লিখা আছে ইয়াতে তলত, তিনি নম্বৰ পইণ্টটো অভাৰলেপিং এনচাৰ্ছ উইল নট বি এৱাৰ্ডেড মাৰ্ক, তুমি যদি ৱাম এছটোত এনচাৰ কৰোঁতে অভাৰলেপিং কৰিছা তেতিয়াহ'লে তোমাক সেই ক্ষেত্ৰতে তোমাক মাৰ্ক দিয়া নহ'ব। চ' তোমালোকে কেয়াৰফুলি এই কামখিনি যদি কৰিছা তেতিয়াহ'লে তোমাৰ ৱাম এছটো ঠিক আছে, তুমি যদি পৰীক্ষা ভাল হৈছে নাম্বাৰ পাবা, আৰু যদি এইবিলাক ক্ষেত্ৰত তুমি কোনো ভুল কৰিছা তেতিয়াহ'লে কিন্তু তুমি নাম্বাৰ নাপাবা। তো তোমালোকে থকাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো তোমালোকে যদি মোৰ চেনেল নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰিবা, ভাল ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা। থেংক ইউ।